ডিজেলৰ মূল্যবৃদ্ধিৰ ফলত অত্যাৱশ্যক সামগ্ৰী অত্যাধিক মূল্যবৃদ্ধি হোৱাত মধুসূদন দেখিছে জনসাধাৰণে। 14 ছেপ্টেম্বৰত কেন্দ্ৰীয় চৰকাৰে ডিজেলৰ মূল্য প্ৰতি লিটাৰ 5.82 টকা বৃদ্ধি কৰাৰ সমান্তৰালকৈ অত্যাৱশ্যক সামগ্ৰীৰ মূল্যবৃদ্ধিত অৰিহণা যোগাইছে মধ্যভোগী দপদপনীয়া। ফলত জীৱন ধাৰণৰ কাৰণে প্ৰয়োজন হোৱা খাদ্য সামগ্ৰীৰ মূল্য হৈ পৰিছে আকাশলংঘী। এনে অৱস্থাত দৈনিক হাজিৰা কৰা মানুহ তথা নিম্ন আয়ৰ লোকসকলে আলু দাইলেৰে এসাঁজ ভাত খাবলৈ চিন্তা কৰিবলগীয়া হৈছে। এতিয়া মহানগৰীৰ খুচুৰা বজাৰত নিম্নমানৰ প্ৰতি কেজি আলুৰ দাম 22 টকা, যিকোনো ব্ৰেণ্ডৰ মিঠাতেলৰ প্ৰতি লিটাৰত 120 টকা, কণী 1 ডৰ্জনৰ দাম 65 টকা, মগু দালিৰ প্ৰতি কেজিৰ দাম 56-70 টকা, চেনীৰ দাম প্ৰতি কেজিত 45-56 টকা, নিম্নমানৰ চাউলৰ দাম 24 টকাৰ পৰা 26 টকা হৈছে। তাৎপৰ্যপূৰ্ণভাৱে 27 ছেপ্টেম্বৰত কামৰূপ চেম্বাৰ্ছ অৱ কমাৰ্চে ঘোষণা কৰা খাদ্য সামগ্ৰীৰ তালিকাৰ লগত খুচুৰা বজাৰৰ মূল্যৰ বৃহৎ পাৰ্থক্য পৰিলক্ষিত হৈছে। কামৰূপ চেম্বাৰ্ছ অৱ কমাৰ্চে প্ৰকাশ কৰা তালিকামতে সাধাৰণ মানৰ চাউলৰ প্ৰতি কুইণ্টেলৰ মূল্য 1,520 টকাৰ পৰা 1,600 টকা, ভাল চাউলৰ মূল্য প্ৰতি কুইণ্টেলত 1,725 টকাৰ পৰা 2,350 টকা, চেনীৰ মূল্য 29 টকাৰ পৰা 3,125 টকা, আলুৰ মূল্য 1,500 পৰা 1,700 টকা ধাৰ্য কৰা হৈছিল। মহানগৰীৰ দোকানত খাদ্য সামগ্ৰীৰ মূল্য অস্বাভাৱিক গতিত উদ্ধমুখী হোৱা স্বত্বেও পিছে নিয়ন্ত্ৰণ নাই অসামৰিক খাদ্য আৰু যোগান বিভাগৰ, যাৰ ফলত এচাম মধ্যভোগীয়ে খাদ্যবস্তুৰ যিকোনো দাম ল'বলৈ কুণ্ঠাবোধ কৰা নাই। এনে পৰিস্থিতিত খাদ্য সামগ্ৰীৰ মূল্য অস্বাভাৱিক গতিত বৃদ্ধি হৈ গৈ থাকিলে অনাহৰত দিন কটাব লাগিব যে সি নিশ্চিত। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।